নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ভাৰতবৰ্ষৰ বিভিন্ন স্থানত আপোনালোকে ঘৰ ৰাস্তা দলং ইত্যাদি জৱাহৰলাল নেহৰুৰ নামত শুনিছে নামাকৰণ কৰা আপোনালোকে শুনিছে ভাৰতবৰ্ষত বিভিন্ন স্থান বিভিন্ন দলং বিভিন্ন ৰাস্তা বিভিন্ন শিক্ষা প্ৰতিষ্ঠান বিভিন্ন আন প্ৰতিষ্ঠান ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ নামত দিয়া হৈছে কিন্তু চন্দ্ৰপৃষ্ঠত এটা স্থান নেহৰুৰ নামত ভাৰতৰ প্ৰধানজন প্ৰথমজন প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ নামত দিয়া হৈছে এটা গাত ইংৰাজীত যাক ক্ৰেটাৰ বুলি কয় কবিতাৰ ভাষাত চন্দ্ৰত থকা সেই দাগবোৰ প্ৰকৃততে সেইবোৰ গাত তাৰে এটা নিৰ্দিষ্ট গাঁতৰ নাম দিয়া হৈছে জৱাহৰ পইণ্ট বা জৱাহৰ স্থল বা জৱাহৰ স্থান চন্দ্ৰপৃষ্ঠত অৰ্থাৎ চন্দ্ৰপৃষ্ঠতো জৱাহৰলাল নেহৰুৰ নামত এক স্থানৰ নামাকৰণ কৰা হৈছে আৰু এই কথা এতিয়া পুনৰ চৰ্চালৈ আহিছে এই পৰিঘটনা পুনৰ চৰ্চালৈ আহিছে কাৰণ চন্দ্ৰযান তিনিয়ে জুনবাইলৈ বাট মেলিছে আৰু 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 কিছুদিনৰ পিছতে জুনবাইৰ যি অৰ্বিট জুনবাইৰ যি মহাকৰ্ষণৰ প্ৰভাৱত সোমাই পৰিব চন্দ্ৰযান তিনি আৰু জুনবাইৰ চাৰিওফালে প্ৰদক্ষিণ কৰাৰ পিছত লাহে লাহে জুনবাইৰ ওচৰলৈ গতি কৰিব আৰু 100 কিলোমিটাৰমান বাট বাকী থাকোঁতে যি গতিবেগ চন্দ্ৰযান তিনিৰ সেই গতিবেগ নিয়ন্ত্ৰণ কৰা হ'ব আৰু যিখন লেণ্ডাৰখন ছেপাৰেট হ'ব প্ৰপালচনৰ পৰা এইখিনি কথা আপোনালোকে বিভিন্ন সংবাদ মাধ্যমত পঢ়িছে বা দেখিছে কিন্তু জৱাহৰ পইণ্ট নামটো কেনেকৈ নামাকৰণ কৰা হ'ল বা কিয় দিয়া হ'ল তাৰ আঁৰৰ কাহিনীটো আপোনালোকক জনাব খুজিছোঁ গুগলত বা ইণ্টাৰনেটত এইখিনি কথা উপলব্ধ গুগলতো আপোনালোকে বিতংকৈ পঢ়ি চাই ল'ব পাৰে ভাৰতবৰ্ষৰ যি চন্দ্ৰ অভিযান সেই অভিযান কংগ্ৰেছৰ চৰকাৰৰ দিনত ইউ পি এৰ চৰকাৰৰ দিনত আৰম্ভ হৈছিল 22 অক্টোবৰ 2008 চনত চন্দ্ৰযান একে বাট লৈছিলে জুনবাইৰ দেশলৈ সেইখন এখন অৰ্বিটাৰ আছিলে চন্দ্ৰপৃষ্ঠত লেণ্ডিং কৰাৰ কোনো পৰিকল্পনা নাছিলে চন্দ্ৰৰ চাৰিওপিনে প্ৰদক্ষিণ কৰি চন্দ্ৰৰ কিছু তথ্য সংগ্ৰহ কৰাৰ কাৰণে সেই চন্দ্ৰযান একখন পঠিওৱা হৈছিল কিন্তু চন্দ্ৰযান একখনৰ সৈতে পঠিওৱা হৈছিল মুন ইম্পেক্ট প্ৰব নামৰ এক প্ৰক্ৰিয়া এক প্ৰণালী MIP বুলি ক'ব পাৰি মুন ইম্পেক্ট প্ৰব নামৰ এক প্ৰণালী সেই প্ৰণালীটোৰ কাম হৈছে এক বিশেষ দিনত সেই প্ৰণালীটো অৰ্বিটাৰখনৰ পৰা ছেপাৰেট হয় কিন্তু ছেপাৰেট হোৱাৰ আগতে চন্দ্ৰপৃষ্ঠৰ কিছু চন্দ্ৰপৃষ্ঠত ফিউচাৰ লেণ্ডিঙৰ সন্দৰ্ভত ফিউচাৰ লেণ্ডিং কেনেকৈ ছেফলি কৰিব পৰা যায় নিৰাপদে কৰিব পৰা যায় সেই সন্দৰ্ভত কিছু তথ্য কালেক্ট কৰে অৰ্থাৎ পৰৱৰ্তী সময়ত যদিহে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পৰিকল্পনা কৰা হয় তাৰ কাৰণে কি কি পদক্ষেপ ল'ব লাগিব সেই সন্দৰ্ভত কিছু তথ্যই MIখনে সংগ্ৰহ কৰে মুন ইম্পেক্ট প্ৰুফ ইছৰোই নিৰ্মাণ কৰিছে ইছৰোৰ টেকন'লজি আৰু তাৰপিছত চন্দ্ৰপৃষ্ঠৰ যি এটমস্ফিয়াৰ সেই এটমস্ফিয়াৰ সন্দৰ্ভতো কিছু তথ্য সংগ্ৰহ কৰে আৰু তথ্য সংগ্ৰহ কৰাৰ পিছত অৰ্বিটাৰখনৰ পৰা ছেপাৰেট হয় ছেপাৰেট হোৱাৰ পিছত সেই MIPখন ক্ৰেছ লেণ্ড কৰে চন্দ্ৰপৃষ্ঠত সেয়াই হৈছে প্ৰক্ৰিয়া আৰু 14 নৱেম্বৰ 2008 চনত সকলো কাম সমাধা কৰি সেই MIPখন ক্ৰেছ লেণ্ড কৰিলে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰু ছেকেলটন ক্ৰেটাৰৰ সমীপত আৰু সেই ক্ৰেছ লেণ্ড কৰা যি স্থান ছেকেলটন ক্ৰেটাৰ হৈছে এটা ইম্পেক্ট ক্ৰেটাৰ এনেধৰণৰ ক্ৰেটাৰ যিটো গাত সেই স্থানত থকা যি ছাৰ্ফেছ সেই ছাৰ্ফেছত সৃষ্টি হোৱা গতিবেগৰ ফলত এই ক্ৰেটাৰটোৰ সৃষ্টি হয় এই গাঁতটোৰ সৃষ্টি হয় এই ছেকেলটন গাঁতটোৰ যিডাল ৰিম আছে বাহিৰত যিডাল ৰিম আছে সেই ৰিমডালত সদায় সূৰ্যৰ পোহৰ পৰি থাকে আৰু গাঁতটোৰ তলত সদায় পাৰ্পাচুৱেল ডাৰ্কনেছ সদায় আন্ধাৰ তলত আন্ধাৰ ওপৰত সদায় সূৰ্যৰ পোহৰ দক্ষিণ মেৰুৰ সমীপত আৰু যিহেতু তলত সূৰ্যৰ পোহৰ পৰা নাই গতিকে তলত টেম্পাৰেচাৰ -240 ডিগ্ৰীলৈকে যায় সেইটো হৈছে ছেকেলটন ক্ৰেটাৰ আৰু ছেকেলটন ক্ৰেটাৰৰ সমীপতে যি MIP প্ৰণালী মুন ইম্পেক্ট প্ৰুফ প্ৰণালী সেই প্ৰণালী ক্ৰেছলেণ্ড কৰে ক্ৰেছলেণ্ড কিন্তু পৰিকল্পিতভাৱেই কৰে আৰু ক্ৰেছলেণ্ড কৰাৰ আগতে যিখিনি কামৰ দায়িত্ব আছিলে সেই কামখিনি সম্পূৰ্ণ কৰে ইতিমধ্যে কি কি কাম কৰিবলগীয়া আছিল মই ক'লোৱেই এই ক্ৰেছলেণ্ড কৰা স্থানটো নাম দিয়া হ'ল জৱাহৰ পইণ্ট বা জৱাহৰ স্থল কাৰণ ক্ৰেছলেণ্ড কৰাৰ দিনটো আছিলে 14 নৱেম্বৰ 2008 চন পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মতিথি জন্মদিন 1888 চনৰ 14 নৱেম্বৰৰ দিনা পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল আৰু সেই দিনটো শিশু দিৱস হিচাপে ভাৰতবৰ্ষত উদযাপন কৰা হয় আৰু সেই দিনটোতে সেই MIPখন ক্ৰেছলেণ্ড কৰিলে চন্দ্ৰপৃষ্ঠৰ আৰু যি স্থানত ক্ৰেছলেণ্ড কৰিলে সেই স্থানক নাম দিয়া হ'ল সেই গাঁতটোক নাম দিয়া হ'ল সেই ক্ৰেটাৰক নাম দিয়া হ'ল জৱাহৰ পইণ্ট বুলি গতিকে কেৱল ভাৰতবৰ্ষতে নহয় প্ৰিয় দৰ্শক জাৰ্মানীৰো এটা ৰাস্তাৰ নাম নেহৰুৰ নামত দিয়া হৈছে বিশ্বৰ আন আন প্ৰান্ততো জৱাহৰলাল নেহৰুৰ নামত বা ভাৰতবৰ্ষৰ বৰেণ্য ব্যক্তিৰ নামত নাম বা অন্যান্য প্ৰতিমূৰ্তি বা স্থান নামাকৰণ কৰা হৈছে
ভাৰতবৰ্ষতো বিভিন্ন ৰাজীৱ গান্ধীৰ নামত নামাকৰণ কৰা হৈছে, ইন্দিৰা গান্ধীৰ নামত নামাকৰণ হৈছে, দিল্লীৰ যি এয়াৰপৰ্ট ইন্দিৰা গান্ধীৰ নামত নামাকৰণ কৰা হৈছে, অতি সম্প্ৰতি দীনদয়াল উপাধ্যায়ৰ নামত বহু তেনেধৰণৰ ষ্ট্ৰাকচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নামাকৰণ কৰা হৈছে। কিন্তু চন্দ্ৰপৃষ্ঠত অনুৰূপ ধৰণে নামাকৰণ কৰা হ'ল, ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰীৰ নামত এটা গাঁতৰ নামাকৰণ কৰা হ'ল আৰু সেই MIB সেই স্থানত ক্ৰেছ কৰাৰ কাৰণে, ক্ৰেছ লেণ্ডিং কৰাৰ কাৰণে সেই নাম দিয়া হ'ল। বহুতে ক'ব বিচাৰে যিহেতু চন্দ্ৰযান একখন কংগ্ৰেছ চৰকাৰৰ সময়ত প্ৰেৰণ কৰা হৈছিল আৰু সেইকাৰণেই সেইধৰণে কংগ্ৰেছৰ প্ৰথমজন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথমজন প্ৰধানমন্ত্ৰীৰ নামত সেই গাঁতটোৰ নাম দিয়া হ'ল। কিন্তু বহুতে ক'ব খোজে 14 নৱেম্বৰ দিনা যিহেতু ক্ৰেছলেণ্ড কৰিছিল সেইকাৰণে সেই নামটো দিয়া হ'ল। বাৰু যি কি নহওক, সেয়া আছিল জৱাহৰলাল নেহৰু আৰু চন্দ্ৰৰ এক যি যুগসূত্ৰ, সেই যুগসূত্ৰৰ কাহিনী। চন্দ্ৰযান 3 সফলভাৱে জোনবাই দেশলৈ গতি কৰি আছে, পৃথিৱীৰ চাৰিওফালে যি 5টা পৰিভ্ৰমণ কৰিব লাগিছিল প্ৰতিটো পৰিভ্ৰমণত পৃথিৱীৰ পৰা কিছু ডিষ্টেঞ্চ আঁতৰি যায় চন্দ্ৰযান 3খন। চন্দ্ৰযান 1ৰ কথা ক'লোৱেই, জৱাহৰ পইণ্ট, চন্দ্ৰযান 1, চন্দ্ৰযান 2 বিফল হৈছিলে, চন্দ্ৰযান 3 5বাৰ পৰিভ্ৰমণ কৰি প্ৰতিটো পৰিভ্ৰমণত পৃথিৱীৰ পৰা কিছু আঁতৰলৈ গুচি যায়। অভেল শ্বেপত বা অপ্টিকেল শ্বেপত সেই পৰিভ্ৰমণটো, ইলিপ্টিকেল শ্বেপত সেই পৰিভ্ৰমণটো কৰে আৰু প্ৰতিটো পৰিভ্ৰমণত পৃথিৱীৰ পৰা আঁতৰি যায়। 5টা পৰিভ্ৰমণ পৃথিৱীত সম্পূৰ্ণ কৰি পৃথিৱীৰ পৰা বহু দূৰ আঁতৰি গৈ এক প্ৰকাৰ এতিয়া চন্দ্ৰযান 3খন লুনাৰ যি ইনজেকশ্যন, ট্ৰেন্সলুনাৰ ইনজেকশ্যন, সেই ট্ৰেন্সলুনাৰ ইনজেকশ্যনৰ পৰ্যায়ত প্ৰৱেশ কৰিছে আৰু কিছুদিনৰ পাছত চন্দ্ৰৰ যি মহাকৰ্ষণ, সেই মহাকৰ্ষণৰ প্ৰভাৱত চন্দ্ৰযানখন সোমাই পৰিব। পুনৰ চন্দ্ৰৰ জোনবাই চাৰিওফালে একাধিক পাক মাৰি চন্দ্ৰযানখন ক্ৰমাত জোনবাই পৃষ্ঠৰ ওচৰ চাপিবগৈ আৰু যেতিয়া 100 কিলোমিটাৰ দূৰত্ব মাথো থাকিব তেতিয়া প্ৰপালচনখনৰ পৰা লেণ্ডাৰখন ছেপাৰেট হ'ব আৰু লেণ্ডাৰখনৰ যি গতিবেগ নিয়ন্ত্ৰণ কৰা হ'ব আৰু যি ধৰণে নিৰ্ধাৰিত কৰা হৈছিল সেই বিশেষ স্থানত লেণ্ডাৰখন অৱতৰণ কৰিব। অৱতৰণ কৰাৰ পিছত লেণ্ডাৰখনৰ পৰা ছেপাৰেট হ'ব, পৃথক হ'ব ৰোভাৰখন আৰু ৰোভাৰখনে যিধৰণে কোৱা হৈছে বিভিন্ন চন্দ্ৰপৃষ্ঠৰ গৱেষণা কৰিব, বিভিন্ন ফটো ল'ব বা অন্যান্য কামখিনি কৰিব, চন্দ্ৰপৃষ্ঠৰ বিভিন্ন তথ্য সংগ্ৰহ কৰি ইছৰোৰ চেণ্টাৰলৈ পঠিয়াব। এইটো হৈছে গোটেই প্ৰক্ৰিয়াটো। মন কৰিব, চন্দ্ৰযান 1 অৰবিটাৰখন এতিয়াও চন্দ্ৰৰ চাৰিওফালে ঘূৰি আছে, চন্দ্ৰযান 2ৰ যিখন অৰবিটাৰ এতিয়াও চন্দ্ৰৰ চাৰিওফালে ঘূৰি আছে, চন্দ্ৰযান 2ৰ অৰবিটাৰৰ পৰা ছেপাৰেট হৈ লেণ্ডাৰ আৰু ৰোভাৰ চন্দ্ৰপৃষ্ঠলৈ গৈছিল কিন্তু ক্ৰেছলেণ্ড হ'ল। চন্দ্ৰযান 3ত তেনেধৰণৰ কোনো অৰবিটাৰ নাই, প্ৰপালচনখন আছে, প্ৰপালচনখনে চন্দ্ৰৰ চাৰিওফালে ঘূৰি থাকিব আৰু প্ৰপালচনখনে কমিউনিকেশ্যনৰ এক আহিলা হিচাপে কাম কৰিব আৰু প্ৰপালচনখনৰ পৰা ছেপাৰেট হৈ বিক্ৰম, লেণ্ডাৰখনৰ নাম দিয়া হৈছে বিক্ৰম, ৰোভাৰখনৰ নাম দিয়া হৈছে প্ৰজ্ঞান। সেই লেণ্ডাৰ আৰু ৰোভাৰকেইখনে নিজৰ নিজৰ কাম কৰিব। 14 দিনৰ সময়সীমা বান্ধি দিয়া হৈছে পৃথিৱীৰ 14 দিন, কিন্তু চন্দ্ৰপৃষ্ঠত সেয়া একদিন বুলি গণ্য কৰা হ'ব কাৰণ চন্দ্ৰই নিজৰ এক্সিছত এটা পৰিভ্ৰমণ সম্পূৰ্ণ কৰিবলৈ সময় লয় 29.5 দিন। গতিকে চন্দ্ৰপৃষ্ঠত 14 দিন ৰাতি, পৃথিৱীৰ সৈতে যদি কম্পেয়াৰ কৰা হয় 14 দিন ৰাতি, 14 দিন দিন। সেই 14 দিনৰ সময়খিনিত লেণ্ডাৰ আৰু ৰোভাৰ নিজৰ কাম সম্পূৰ্ণ কৰিব। আমি অধীৰ অপেক্ষাৰে বাট চাই আছোঁ কিছুদিনৰ পিছতে সেই ভাল খবৰটো আহিব আৰু চন্দ্ৰপৃষ্ঠত যেতিয়াই ৰোভাৰ আৰু লেণ্ডাৰ বিক্ৰম আৰু প্ৰজ্ঞানে ছফ্ট লেণ্ডিং কৰিব সেইদিনাখনে ইতিহাসৰ সৃষ্টি হ'ব ভাৰতবৰ্ষত আৰু ভাৰতবৰ্ষৰ নাম বিশ্বৰ কেইখনমান গাইগুটীয়া নামৰ তালিকাত আহিব যি সফলভাৱে চন্দ্ৰপৃষ্ঠত স্পেচ ক্ৰাফ্ট লেণ্ড কৰাবলৈ সফল হৈছে। সেয়া আছিল প্ৰিয় দৰ্শক আজিৰ বিশ্লেষণ, জৱাহৰলাল নেহৰুৰ চন্দ্ৰৰ লগত কি সম্পৰ্ক সেই বিষয়ে কিছু কথা আপোনালোকক জনালোঁ। কেনে পালে ক'ব, কিবা প্ৰশ্ন থাকিলে সুধিব, আমাৰ ইউটিউব আৰু ফেচবুক হেণ্ডেলত সেই প্ৰশ্ন উত্তৰ আমি দিবলৈ চেষ্টা কৰিম। মন্তব্য দি থাকিব, সমালোচনা কৰি থাকিব, আপোনালোকৰ মন্তব্য আৰু সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।